চাৰি পকেটপ্ৰেমী যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ বনভোজস্থলীত প্ৰদূষণ কৰা মুক্তৰ উদ্দেশ্যে ঢকুৱাখানাৰ চাৰিকৰীয়া নদী বাসুদেৱ কয়ানৈত লগালে সজাগতামূলক পোষ্টাৰ আৰু সুৰজিত বৰা মানস দত্ত ধ্ৰুৱজ্যোতি চেতিয়া আৰু ৰন্তু চেতিয়া নামৰ যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ যুৱককেইজনে সকলো ৰাইজৰ প্ৰতি এটাই অনুৰোধ জনাইছে যে সকলোৱে পৰিৱেশ সজাগতাৰ প্ৰতি গুৰুত্ব দিয়ক লগতে যাতে কোনোৱে যাতে এই ঠাইসমূহ অপৰিষ্কাৰ নকৰে আৰু যুৱককেইজনৰ নিজাববীয়া প্ৰচেষ্টাক শলাগ লৈছে এতিয়া সচেতন মহলে ঢকুৱাখানাৰ চাৰিকৰীয়া নদীকে আদি কৰি বাসুদেৱ থানৰ বিভিন্ন ঠাইত বাসুদেৱ আমি পোষ্টাৰ লগাইছোঁ যাতে আমাৰ মানুহবোৰ বনভোজৰ লগতে পৰিৱেশৰ প্ৰতিও দায়িত্বশীল হয়। আমি দেখা পাওঁ যে বনভোজৰ সময়ছোৱাত বহুতে ফূৰ্তি কৰিবলৈ আহে আচলতে বনভোজত, কিন্তু বনভোজ আমি কিয় খাবলৈ আহিছোঁ সেই কথাটো বুজি নলয়। আমি বনভোজত কোন কেনেকুৱা ঠাইলৈ আহোঁ, যি নদীৰ পাৰৰ বা প্ৰকৃতিৰ ধুনীয়া ঠাইবিলাকলৈ আহোঁ। গতিকে সেই প্ৰকৃতিৰ ধুনীয়া ঠাইবিলাকলৈ আহি আমি প্ৰকৃতিক নষ্ট কৰি গ'লে আমি অহা বছৰ এই ঠাইডোখৰলৈ কেনেকৈ আহিম? গতিকে এই ঠাইডোখৰৰ প্ৰতি আমি দায়বদ্ধ হ'ব লাগিব।